সন্ধিৰ শব্দটো যেনেকৈ আছে চলাচল এই চলাচল শব্দটো যদি ভাঙিবলৈ যাও এই দুটা যেনেকৈ হাই গাইস আহকচোন আজি এটা অসমীয়া সন্ধিৰ ওপৰত এটা প্ৰজেক্ট বনাও সন্ধিটো বনাবৰ কাৰণে আমি এটা কাছ লৈছো যেনেকৈ কাছটোৰ শৰীৰৰ অংগ যোগেদি আমি সন্ধিৰ ভাগ কেইটা সন্ধিৰ নিয়ম কেইটা হেবৰ বুজাম আমি কাছটোৰ অংগত সৰু সৰু কাগজ অংগটোৰ কেনেকুৱা শেপ হেবৰ চাই কিনি সৰু সৰু কাগজ কাটি কিনি হেবৰ লগাই কিনি সন্ধিটোৰ ভাগবোৰ আমি বুজাবলৈ গৈছো তাৰ কাৰণে আৰ্ট পেপাৰ ৰং কেইটামান স্কেচ পেন বা যিয়ে হওক তাৰ পিছত আৰু আমাৰ এটা কাৰ্ডবৰ্ড লাগিব ইটো যেনেকৈ হল কাৰ্ডবৰ্ডটো আমি এই কাৰ্ডবৰ্ডটোৰ পৰাই কাটি কিনি যিবোৰ কাগজ টৰ্টইছটোৰ যিটো কাছটোৰ যিটো মানে ভাগবোৰ আছে শৰীৰৰ সেইবোৰ অংগবোৰ ইয়াৰ পৰাই কাটি কিনি ওলাইছো যেনেকৈ ইটো চাব পাৰো আমি কাছটোৰ মূৰটো আঁকি কিনি কাটি লৈছো তাৰপিছত ইয়াতে যেনেকৈ হাতবোৰ আছে ইয়াতে আকৌ এই শৰীৰৰ ভাগটো আছে তাৰপিছত এই দুখন ঠেং আছে ইয়াত নেজটো আছে কাটি ওলাইছো তাৰপিছত ইয়াতে কাছটো আছে কাছটো ৰং কৰাটো বাৰু আপোনালোকক নেদেখাও কাৰণ আপোনালোকৰ মন পছন্দৰে কৰিব পাৰিব এই ৰংটো সেই কাৰণে নেদেখাও সত এনেকৈ আঁকি উঠি ৰং থং কৰি উঠি আমি এই চাৰ্ট পেপাৰখনত লগাইছো তাৰপিছত আমি এনেকুৱা কৰিম যে কাছৰ এইবোৰ যিবোৰ অংগৰ যিবোৰ ভাগ কেইটা আছে ভাগ কেইটাত আমি এখন কাগজেৰে যিবোৰ সন্ধিৰ যিবোৰ ভাগ আছে বা নিয়ম আছে সেইসমূহ ইয়াতে লগাই দিম সেইবোৰৰ কাৰণে আমি কাগজবোৰ আগৰ পৰাই এনেকৈ কাটি থৈ দিছো যাতে আমি লিখি কেনি কোনটো কেনেকৈ সন্ধি আৰু কেনেকৈ যোগ লাগিলে কেনেকুৱা শব্দ হয় সেইবোৰ কেনেকৈ লগাব পাৰিম সেইবোৰ সব ভাগবোৰ চাই আমি ভাগবোৰ চাই কেনেকুৱা তাৰ শেপটো যেনেকৈ হেতু চাই কেনি আমি কাটি লৈ কেনি তাতে লিখি আমি থৈ দিছো এই ভাগটো হ'ব জিভাৰ ভাগ তাৰ পিছত যদি চাবলৈ যাওঁ তাৰপিছত বাও হাতৰ কাৰণে এইটো হল এখন ভাগ তাৰপিছত এইখন হল সোঁ হাতৰ ভাগ যেনেকৈ ইয়াতে তিনিটা ভাগ লেখা আছে তেনেহলে ইয়াতে থৈ কিনি মই কেনেকৈ বুজাম হিটো আপোনালোকক দেখাবলৈ বিচাৰিছো যেনেকৈ প্ৰথম যিটো ভাগ আছে গুলপীয়া ৰঙৰ কাগজখনৰ তাতে মই এটা শব্দ লিখিছো যেনেকৈ ইয়াতে আছে কথা মেহিটো বাৰু বাদ দিব তাৰ পিছত তাৰে তলত সেই শব্দটোৰ যিটো মূল ভাগ যিটো মানে নিয়ম হয় সন্ধিৰ যিটো এটা নিয়ম তেনে ইয়াতে যেনেকৈ প্ৰথম নিয়মটো হেনকৈ ইটো ইয়াতেও এটা নিয়ম হ'ব সেই নিয়মটো ইয়াতে লিখি লম যেনেকৈ ক'ব গলে অযুক আ তাৰ পিছত এই যিটো ভাগটো আছে এই ভাগটোত যিটো মূল শব্দটো আছিল সেই মূল শব্দটো কেনেকৈ ভাগ কৰিছো নিয়মটো বহাই কিনি হিটো ইয়াতে লিখি এনেকৈ যেনেকৈ বহাইছো এনেকৈ বহোৱা হোৱাৰ পিছত সববোৰ বস্তু লিখা হোৱাৰ পিছত এনেকৈ ভাগবোৰ ইয়াতে আঠা লগাই দিম তাৰ পিছত এনেকৈ হ'ব পেস্টিং লগাই কিনি হৈ গ'ল যেতিয়া গোটেই বস্তুখিনি সম্পূৰ্ণ হৈ যাব তেতিয়া আৰু এবাৰ আপোনালোকক ভিডিওটো দেখাই দিম এতিয়া আমাৰ প্ৰজেক্টটো সম্পূৰ্ণ হৈছে পেস্টিং সকলো হৈয়ে গ'ল তেনেহলে এতিয়া কেনেকৈ কি বুজাবলৈ গৈছো বুজাই দেখাইছো যেনেকৈ এতিয়া সন্ধিৰ শব্দটো যেনেকৈ আছে চলাচল তাৰপিছত যিটো সন্ধিৰ যিটো নিয়ম লৈছো হিটো লিখি দিছো যিটো হল অযুক অ আ প্ৰথম নিয়মটো তাৰ পিছত অযুক অ আ এই নিয়মটোৰ হিচাপতে যদি আমি চলাচল শব্দটো যদি ভাঙিবলৈ যাও তেনেহলে ওলাব চল যোগ অচল হেনকৈ যদি আমি ইফালে আহো ধৰে আছে শব্দটো সন্ধিৰ দেৱালয় তে যিটো দ্বিতীয় নিয়ম আছে সন্ধিৰ হিটো হল অযুক আ তেনেহলে এই নিয়মটো যদি লগাও আৰু এই শব্দটো যদি আমি ভাঙিবলৈ যাও তেনেহলে শব্দটো ওলাব দেৱ যোগ আলয় এই দুটা যেনেকৈ আপোনালোকক দেখালো হেনকৈ বাকিবোৰো আমি কৰিছো যদি আমাৰ প্ৰজেক্টটো ভাল লাগিছে তেনেহলে প্লিজ আমাৰ ভিডিওটো লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ